নেক্সট টক এই অনুষ্ঠানটিলে আপনালোক সকলকে স্বাগতম জানাইছো। এগৰাকী আমন্ত্রিত অতিথিৰ সৈতে মই আকৌ আপোনালোকৰ সন্মুখত আহি উপস্থিত হলোহি। আজি আমাৰ আমন্ত্রিত অতিথিগৰাকী এগৰাকী সংগীত শিল্পী। এগৰাকী সংগীত শিল্পীক যেতিয়া আমি ষ্টুডিঅ' মঞ্চলৈ আমন্ত্ৰণ জনাই আনো, তেতিয়া আমি তেওঁৰ কণ্ঠত গীত শুনি খুব ভাল পাওঁ, তেওঁৰ লগত কথা পাতিও ভাল পাওঁ। আহক তেতিয়াহ'লে আমাৰ আমন্ত্ৰিত অতিথি বিশিষ্ট সংগীত শিল্পী প্ৰতিমা দেৱীৰ লগত আমি কথা পাতোঁ আৰু তেওঁৰ কণ্ঠত আজি গীত বেছিকৈ শুনিম। প্ৰতিমা, স্বাগতম জনাইছোঁ। এগৰাকী কণ্ঠশিল্পীক যদি মই ষ্টুডিঅ'লৈ আমন্ত্ৰণ কৰি আনি সোধোঁ আপুনি গীত কিয় গায়, হয়তো প্ৰশ্নটো অবান্তৰ যেন লাগে, তথাপিও মই আপোনাক সেই প্ৰশ্নৰে আৰম্ভ কৰিবলৈ লৈছোঁ, আপুনি গীত কিয় গায়? এইটো প্ৰশ্নৰ উত্তৰটো দিবলৈ সঁচাকৈ টান মানে, কিন্তু গীতটোতো সংগীতটোতো খুব ভাল লগা এটা অনুভূতি। এইটো মানে ভাষাৰে কৈ কৈ মানে বুজাব নোৱাৰিম হয়তো। তো মই খুব সৰুৰ পৰাই গীত গাইছিলোঁ আৰু গীতটোকে মানে সংগীতটোকে মই মানে মুখ্য হিচাপে লৈছিলোঁ। খুব ভাল পাওঁ আৰু সংগীতটো। মই তেতিয়া ক্লাছ 6 মান আৰু, তেতিয়া খুব সৰু আৰু, তেতিয়াৰ পৰাই গীত গাওঁ আৰু ভাল লাগে। মোৰ ঘৰখনত সংগীতৰ পৰিৱেশ এটা, গতিকে ভাল পাওঁ আৰু। কিন্তু মই যিটো প্ৰশ্ন আপুনি সুধিছে সেইটো প্ৰশ্নৰ উত্তৰ একদম ক্লিয়াৰলি দিব নোৱাৰিম, কিন্তু আচলতে হয় প্ৰতিমা এনেকুৱা, সংগীত প্ৰত্যেকৰ অন্তৰাত্মাত আছে, কিন্তু কণ্ঠ বহুতে সেই বাবেই সেই কণ্ঠ আছে যি কণ্ঠ আমি শুনি ভাল পাওঁ, তাৰ মাজৰ আপুনি এগৰাকী। আপোনালোকৰ সুন্দৰ কণ্ঠৰে সুন্দৰ গীত গাই আমাক আপোনালোকে আহ্লাদিত কৰে। প্ৰতিমা, গীতৰ কথা যেতিয়া পাতিছোঁ, বাকী গীত শুনি লওঁ, তাৰপিছত আকৌ কথা পাতিম। আচ্ছা, এতিয়া গীত গাইছোঁ মই। আচলতে পুৰণা গীতবিলাক মানে খুব ভাল পাওঁ, বিশেষকৈ ভূপেন দাৰ গীত, দুৰ্গাময়ী বৰা বাইদেউৰ গীত, সেইবিলাক গীত গাই এতিয়া মই কিন্তু প্ৰথমতে এটি দুৰ্গাময়ী বৰা বাইদেউৰ গীতে গাইছোঁ। হয়, ভাল পাব হয়তো, মই খুব ভাল পাওঁ সেই গীতটি। আজি শৰতন প্ৰথম কুলি সৰিছে, আজি চাগে তোমাৰ মূলেই মনত পৰিছে। আজি শৰতন প্ৰথম কুলি সৰিছে, তুমি সুধিছিলা মনত পৰিছে। আজি শৰতৰ
অপূর্ব আজি সাগে তোমা সসাকৈ গীতৰ কথা ইমান সুন্দৰ সুর ইমান সুন্দর আর দুর্গাময়ী বরার বাইদেউ কণ্ঠত এই গীত মানে আমি যানবারে অনাতাৰ কেন্দ্ৰৰ যোগেদি শুনেছো সিমানেই শুনি আমি গীত আর শুনবলে মন যায়। প্রতিমা সরপ্রায় গীতর চর্চা চলি আছে নিশ্চয় আর সরপ্রায় পদ্ধতিগতভাবে শাস্ত্রীয় সংগীত শিকা হয়েছে? মই তিনিবার মানে আমার বিশারদ তিনিবার করেছো। মানে বাহ, খুব ভাল কথা। মানে এবার দুবারত মই মানে মই নিজে মানে হেৰি নহয় আৰু এতিয়াও মানে মই এতিয়াও মই ক্লিয়ার নহয় মোৰ এনেকুৱা লাগে, তথাপিতো মই তিনিবার করেছো। তাৰপিছত মাষ্টাৰ্ছ কিন্তু মই এবাৰে কৰিলো নিজে। হয় তিনিবার আপনি একেখন শিক্ষা পৰিষদৰ অধীনত কৰিলে নে? নহয় নহয়, মোৰ মানে মোৰ মাৰ ঘৰ আছিলে নলবাৰী। হয়, তো নলবাৰীত তেতিয়া শিকিছিলো সৰুতে, তেতিয়া মই ক্লাছ ছিক্সৰ পৰা ষ্টাৰ্ট কৰিছিলো। তো নাইনত মোৰ বিচাৰটো কমপ্লিট হৈছিলে নাইনত, তাৰপিছত মই মেট্ৰিক পাছ কৰি আহি ইয়াতে ষ্টেট মিউজিক কলেজত আকৌ আপুনি আকৌ বিচাৰৰ কাৰণে কৰিলোঁ, তাতে কৰিলোঁ, তাত 98ত কমপ্লিট কৰিলোঁ। তো আকৌ পৰিণীতা গোস্বামী, ডক্টৰ পৰিণীতা গোস্বামী বা তেখেতৰ তাত আকৌ মই বিচাৰটো কৰিছোঁ। হয় হয়, আচলতে শাস্ত্ৰীয় সংগীতৰ শিক্ষা এখন পাৰাপাৰহীন সাগৰ নহয়, আৰু আপুনি যিমানেই শিকি গৈ থাকে সিমানেই আপোনাৰ আৰু শিকাৰো মনটোৱে আৰু শিকিবলৈ মন গৈ থাকে। এই যে আপোনাৰ যিটো সংগীতৰ যাত্ৰা, আপুনি শাস্ত্ৰীয় সংগীতৰ এগৰাকী শিল্পী, আপুনি আধুনিক গীত গায়, বিভিন্ন লোকসংগীত গায়, এগৰাকী সংগীত শিল্পীৰ প্ৰাপ্তি কোনখিনিত? প্ৰাপ্তিটোতো মইতো ভাবো মই মানে কব নোৱাৰিম এইটো, মানে মই মানে মই ক'লো নে মই এতিয়াও শিক্ষাৰ্থী, মই এতিয়াও শিকি থাকোঁ। তো কিছুমান ভাল লগা হেৰি থাকে আৰু, ধৰক ভাল ভাল লাগিলে নিজৰ গায়ো ভাল লাগিব লাগিব, আৰু প্লাছ ল'ৰা ছোৱালীখিনিৰ মাজত থাকি ল'ৰা ছোৱালীখিনিক মানে আপুনি এগৰাকী শিক্ষয়িত্ৰী হিচাপেও আপুনি এতিয়া আগবাঢ়ি গৈছে, কাম কৰিছে, কিমান ছাত্ৰ ছাত্ৰী আপোনাৰ? মোৰ সংগীতালয় বুলি এখন মিউজিক স্কুল আছে নিজৰ এখন, তো এখন 2009ত ষ্টাৰ্ট হৈছিলে। তো এতিয়া মোৰ ভকেলত বেছি নাই, 30 মান আছে আৰু। হয় হয়, আজিকালি দেখা যায় যে ল'ৰা ছোৱালীবিলাকক গানৰ শিক্ষা দিয়া হয়, কিন্তু এটা সময়ত গানৰ পৰা দেউতাক মাকে আঁতৰাই লৈ আনে, কিন্তু সংগীত শিক্ষাৰে পঢ়াৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলক কেনেধৰণে আগবঢ়াই লৈ যায়? মানে আচলতে সংগীতৰ এগৰাকী ভাল শ্ৰোতা হোৱাটো খুব প্ৰয়োজন, খুব প্ৰয়োজন। আমি এগৰাকী সংগীতৰ শ্ৰোতা, কিন্তু সংগীতৰ অধ্যয়ন কৰিলে এজন ছাত্ৰ বা ছাত্ৰীৰ শাৰীৰিক মানসিক বিকাশ কেনেকৈ হয়? সেইটো কিন্তু খুব মানে খুব সুন্দৰ কুৱেশ্যন। সেইটো মানে কি হয়, সংগীতটো মানে মানে কিছুমান পেৰেণ্টছ আহে মোৰ ওচৰলৈ যে মানে বাইদেউ মানে এবাৰ এবাৰ পৰীক্ষা দিব লাগিব, মুঠতে ইমান এইটো বছৰৰ ভিতৰত মানে গ্ৰেজুৱেশ্যনটো ল'ব লাগিব। কিন্তু মই তেতিয়া কি কওঁ যে বাইদেউ যদি আপুনি গ্ৰেজুৱেশ্যনটো ল'ম বুলি আহিছে তেতিয়াহ'লে মই মানে আচলতে শিকাব নোৱাৰিম, মোৰ মানে সেইটো নহয় চিন্তা চৰ্চা। মোৰ হৈছে বস্তুটো লৈছে যেতিয়া বস্তুটো ভালকৈ ল'ব লাগে। মিউজিক বস্তুটো এনেকুৱা বস্তু, প্ৰতিজন ল'ৰা ছোৱালী বুলি নহয় একদম আমাৰ গোটেই অল্ড একদম বৃদ্ধ অৱস্থালৈ মানে মিউজিকটো খুব শুনিব লাগে। আৰু দ্বিতীয় কথা, এইটো যদি সাংগীতিক শিক্ষাটো যদি ভালকৈ লয় ন, তো কি হয় গান শুনাৰ ভাগ আছে, কিন্তু একদম বাচ্চাটো ধৰক ছবছৰ হৈছে, সিহঁতে কোনটো গান কোনটো লেভেলৰ গীত শিকিব শুনিব লাগে, তাৰপিছত ক্লাছ 9-10 পাইছে সিহঁতে কোনটো লেভেলৰ গীত শুনিব লাগে, আকৌ যেতিয়া ডাঙৰ হৈ গৈছে গ্ৰেজুৱেশ্যন লৈছে ডাঙৰ হৈছে তেতিয়াও গান শুনাৰ এটা সেয়া আছে মানে। তো গানটো শিকিলে মানুহৰ খুব মানে খুব এটা মেডিচিন এটা, একচুৱেলি প্ৰতিজন ব্যক্তিয়ে আধা ঘণ্টা হ'লেও গান শুনিব লাগে। কি হয় তেতিয়া মানে গোটেই দিনটো আমি ইমান ব্যস্ততা, সকলোৱে ব্যস্ততা, চবেই নিজৰ নিজৰ কামত ব্যস্ত, কিন্তু তাৰ মাজতে আধা ঘণ্টা সময় আমি বাছি ল'ব লাগে যে এইখিনি সময়ত আমি গানটো শুনিব লাগে। শুনিলে কি হয় সেইখিনি সময়ত তাৰমানে আমি চব আপোন পাহাৰ হৈ যাওঁ ন, মনটো ভাল লাগে, গোটেইখিনি ভাল লগা কথাবিলাক মানে ফিল কৰিব পাৰি। আপুনি মঞ্চতো বিভিন্ন মঞ্চত আপুনি গীত পৰিৱেশন কৰি আহিছে, মঞ্চৰ গীত গোৱাৰ অভিজ্ঞতা কেনেকুৱা? কাৰণ মঞ্চখনেই এগৰাকী শিল্পীৰ
আসলে প্রকৃত চিনাকি দিয়ে নহয় জানো। আর সুধাকণ্ঠ ডক্টর ভূপেন হাজরিকা সেইভাবে কৈছে যে যখন শ্রোতা সেই শ্রোতা সকলে গীতের প্রধান অলংকার, প্রত্যেকগী শিল্পী ইচ্ছা যায় এখন সুন্দর মঞ্চত গীত পরিবেশন করবলে, আপনার সেই অভিজ্ঞতা খিনি কেন? মই যেতিয়া মনমৰিবা প্রথম মই কলো না ক্লাস সিক্স মানের পর স্টেজত উঠিছো, তো মোৰ এটা মানে খুব মানে ভাল লাগে যেটো মোক মানে কি হয় মোৰ তেতিয়া মই মেট্রিক দিছিলোঁ, তেতিয়া দেই মেট্রিক চলি আছিলে আমাৰ, তেতিয়া অসমীয়া থার্ড পেপারখন থাকে, থার্ড পেপারখন থাকার দিনাখন পিছদিনাখন থার্ড পেপার আছে, কিন্তু তার আগদিনাখন ৰাতি মোৰ কালচারেল শো এটা আছে। মোক কিন্তু ঘৰৰ পৰা মাহঁতে এলাউ কৰা নাছিলে, আচলতে এনেই কেতিয়াও নো নকয়, কিন্তু সেইটো এক্সামটো যে আছে তো সেইদিনাখন মানে মায়ে কৈছিলে তুমি যাব নালাগে, তেতিয়া মই মাক কৈছিলোঁ মা একো নহয় দিয়া মই ভাল ৰিজাল্ট কৰি দেখুৱাবহে লাগে তোমাক, আৰু কিমাননো টাইম, খুব বেছি এক ঘণ্টা থাকিম প্ৰগ্ৰেম মই লগে লগে গুচি আহিম, কিন্তু মই গৈছোঁ একোতো মোৰ এফেক্ট নাই, মই ধুনীয়াকৈ দিনটো পঢ়িছোঁ, সেইখিনি সময়ত মই গানটো গাইছোঁ মোৰ মনটো ভালে লাগিছে, গান গাই মই লগে লগে কিন্তু তাত ৰোৱা নাই কাৰণ মোৰ পিছদিনাখন পৰীক্ষা আছে, তো মই পিছদিনা আহি মই পৰীক্ষা দিছোঁ, মইতো ভালেই ৰিজাল্ট কৰিছোঁ, মইতো বেয়া ৰিজাল্ট কৰা নাই, তেতিয়া মই মানে সেইটো মানে এটা মোৰ খুব সাংঘাতিক কথা, মায়ে মোক কৈছিলে তুমি যদি ৰিজাল্ট বেয়া কৰা মই তোমাক খুব বেয়া পাম, মোক সেনেকৈ কৈছিলে, মোৰ সেইটোও এটা চিন্তা আছে মায়ে মোক বেয়া পাব যদি মোৰ ৰিজাল্টটো বেয়া হয়, কিন্তু মই নাই মই মানে ৰিজাল্টটো ভালো কৰিব লাগিব, কিন্তু মই প্ৰগ্ৰেমটো এৰিব নোৱাৰো, হয় না আসলে সেই কনফিডেন্সটো থাকিব লাগিব সেইটোৱে কথা, আৰু সেই আপুনি মাক সেই বিশ্বাসটো জন্মাব পাৰিছে, কিন্তু এইটো নহয় যে বহু ছাত্ৰ ছাত্ৰী এতিয়া দেখিছোঁ এটা বিষয়ক মানে আজি ছাত্ৰ বৰ্তমান সময়ত ছাত্ৰ ছাত্ৰীসকলে ক'ৰবাত এডমিশ্যন ল'বৰ কাৰণে নম্বৰ মাৰ্কছটো লাগিবই, কিন্তু তাৰ উপৰিও আমাৰ সংগীত নৃত্য বাদ্য খেলা অভিনয় সকলোখিনি লাগে, কিন্তু সেইখিনিক সমা একেলগতে লৈ যাব লাগিব, ৰেলৰ দুটা আলিৰ নিচিনাকৈ সমান্তৰাল গতিত যেতিয়া লৈ যায় তেতিয়া নিশ্চয় ভাল হ'ব, সেই কনফিডেন্সটো খুব ডাঙৰ কথা, আৰু অন্তঃকৰণে ভাল পালে কনফিডেন্স নিজে আহি যায়। আৰু এটা গীত শুনো, এইবাৰ মই ভূপেন হাজৰিকা দেৱৰ তেখেতৰ গীত মই খুব ভাল পাওঁ গাই পেলাই, অকণমান গাই দিছোঁ আৰু। জীবন জোড়া খ্যাতি যদি জীবন তোকে খায়, বহু ধন লোভে যদি মানুষ পাহরায়, মানুষ পাহরায়, মানুষ যদি সৰগৰে পাৰি যায় সৰগতে থাক, ধন্য সময় বোকাৰে পাহ পদুমকে পায়, তেনে দূৰতে থক খ্যাতি আৰু মিছা ব্যৱসায়, মিছা ব্যৱসায়। খুব ভাল লাগে সুধাকণ্ঠৰ এই গীত, প্ৰত্যেকগৰাকী ব্যক্তিৰ, আপুনি সুধাকণ্ঠৰ গীতটো গাইছে কাৰণে শুনিছোঁ, প্ৰত্যেকগৰাকী ব্যক্তিৰ বিশেষ জীৱনত সুধাকণ্ঠ এটি স্মৰণীয় নাম, সংগীত সূৰ্য আপোনালোকৰ বাবে, আমাৰ সকলোৰে বাবে সংগীত সূৰ্য, সুধাকণ্ঠৰ এটি গীত গুণগুণাই সুধাকণ্ঠক স্মৰণ কৰি আপুনি কি অনুভূতি, আপোনাৰ অনুভৱখিনি কেনেকুৱা? মই সুধাকণ্ঠৰ গীতটো মই যেতিয়া মই ভইচ থেৰাপি মানে ইউজ কৰোঁ ন, তো সদায় ভূপেন হাজৰিকাদেৱৰ গীতবিলাক লওঁ, ইমান শব্দৰ স্পষ্টতা, ইমান ধুনীয়া কথা, ভাবিব নোৱাৰি তাৰমানে, খুব ভাল লগা, আৰু এইটো প্ৰতিজন ল'ৰা ছোৱালীয়ে গাব লাগে ভূপেন হাজৰিকাৰ গীত, কি সুন্দৰ মানে অনুভূতি, ভাল লগা শব্দ, আৰু ইমান স্পষ্টকৈ গায় ভূপেনদাৰ নিচিনা, হয়তো মই ভাবা দেই মোৰ এইটো মানে হেৰি আৰু ভাবোঁ ভইচৰ ক্ষেত্ৰত ভূপেনদাৰ গীত গাবলৈ, হয়
খুব মানে আমি মই ইউজ করো যেবিলা মই যেটা ভয়েস মানে থেরাপি বিলাক লও ন তেতিয়া ভূপেন্দ্রৰ গানবিলাক হয় আসলে আৰু এটা কথা আপনি খুব সুন্দর কথা এটা কলে ভয়েস থেরাপিত ভূপেন হাজৰিকাৰ গীত গাব লাগে শুনিব লাগে আৰু আমি যদি অসমীয়া ভাষাটো কৰবাত যদি নাজানো ভূপেন হাজৰিকাৰ গীত গীতে হিষ্ট্ৰিখন ভূপেন হাজৰিকাৰ গানত পাব সঁচা হয় এই যে আমাৰ গীতৰ এটা ধাৰা মানে মই সভ্য সফুৰাৰ ক্ষেত্ৰত প্ৰথমতে আমি কেছেট পালোঁ তাৰপিছত চিডি আহিলে চিডিৰ পাছত আপোনাৰ পেন ড্ৰাইভ আহিলে এতিয়া আপোনাৰ ইউটিউব আহিলে তাৰ আগতে ৰেকৰ্ড প্লেয়াৰ আছিলে ৰেকৰ্ড প্লেয়াৰ সময়খিনিত চাগে আপোনালোকে গীত গোৱা নাছিলে কেছেটৰ সময়ৰ পৰা গাইছে হয় এই যাত্ৰাটোত আপোনাৰ কেনেধৰণে এটা কেছেটৰ সংগীতৰ কেছেট চিডি এটা যাত্ৰা হ'ল সমান্তৰালকৈ আপোনাৰ সংগীতৰ যাত্ৰা যদি তুলনা কৰোঁ আপুনি কেনেকৈ আগবাঢ়ি গ'ল আপোনাৰ গানসমূহ কেনেকৈ ৰাইজলৈ আপুনি আগবঢ়ালে হয় এইটো আমি যেতিয়া মই যেতিয়া প্ৰথম ষ্টাৰ্ট কৰিছিলোঁ কেছেট গাবলৈ তেতিয়া কেছেট আছিলে তো সেইটো সময়ত সেনেকেই আমি লৈছিলোঁ আৰু কেছেটবিলাক শুনিছিলোঁ গানবিলাক বেলেগৰ গান শুনিছিলোঁ বা সেইবিলাক শিকি শুনি শুনিয়ে শিকিছিলোঁ তাৰপিছত আহিলে চিডি সেই কেছেট ওলাইছিল ওলাইছিলে মোৰ বেছি গান মই কেছেটত ওলোৱা নাছিলোঁ মোৰ তিনিটামান গান কেছেটত আছিলে আৰু পিছত চিডিত আহিলে এতিয়াতো আৰু ইউটিউবতে আৰু হেৰিবিলাক হয় মানে প্ৰথম কেছেট আপোনাৰ গান আপুনি ৰেকৰ্ড কৰিলে তাৰপিছত আপুনি চিডিত ৰেকৰ্ড কৰিলে আৰু এতিয়া যিকোনো গান এটা ৰেকৰ্ড কৰিলে আকৌ সেইখিনি দৃশ্যাংশ প্ৰয়োগ কৰি আজিকালি ইউটিউবত এনেকৈ লগাই দিয়া হয় এই যে ধাৰাবিলাক সলনি হৈ গৈছে নহয় কেছেট চিডি ইউটিউব এইবিলাক আৰু ইউটিউবৰ পাছত কি হ'ব এইটো কোনো ভাবিব নোৱাৰে আচলতে এই ধাৰাবিলাকে এগৰাকী শিল্পী যাত্ৰাত ক'ৰবাত বিঘ্নিত কৰিছে নেকি নহয় মইতো ভবা নাই বিঘ্নিত কৰা বুলি কাৰণ সেই তেতিয়াৰ যুগত সেইটো আছিলে ন এতিয়াতো এইটো এইটো ধাৰালৈ আহি গ'ল তো এইটো চব মানি ল'ব লাগিব ন মানি ল'ব লাগিব আৰু ভাল হৈছে এতিয়া বিচাৰিলেই প্ৰতিটো গান পোৱা যায় খুব ভাল লাগে মই ভালেই পাইছোঁ মোৰ হেৰিত মানে মই ভাল পাইছোঁ হয় আৰু এটা গীত শুনো আচ্ছা এতিয়া মই এতিয়া গাইছোঁ নীলিমা খাতুন বাইদেউ গোৱা গীত আজি মে ঘৰ মাতল বাজিলে মোৰ মনৰ ময়ূৰে নাচিলে আজি মে ঘৰ মাতল বাজিলে আপুনি ইমান সুন্দৰকৈ গীতটো গাইছে আপুনি গীতটো গোৱাৰ লগে লগে মোৰ বাইদেউলৈ মনত পৰিছে আচলতে সেইবাবে এই গীতবিলাক আমি যিমানেই শুনি থাকোঁ যিমানেই শুনো সিমানে মানে ভাল লাগে আৰু আমাক এই গীতবিলাক ভাল পাবলৈ শিকালে কিন্তু অনাতাঁৰ কেন্দ্ৰই সঁচা অনাতাঁৰ কেন্দ্ৰ জীৱনত নোহোৱা হ'লে চাগে আমি
জীৱন এটা চাগে আমি কল্পনাই কৰিব নোৱাৰো। এগৰাকী আপুনি সংগীতৰ শিল্পী, শাস্ত্ৰীয় সংগীতৰ আপুনি অতি তত্ত্বত গৈ অধ্যয়ন কৰিছে, কাৰণ তিনিবাৰকৈ আপুনি বিষয়ৰ ডিগ্ৰী গ্ৰহণ কৰিছে। লোকসংগীতৰ চৰ্চাৰ ক্ষেত্ৰত আপুনি কেনেধৰণে গুৰুত্ব প্ৰদান কৰে? খুব ভাল পাওঁ লোকসংগীত, মই গাওঁ কামৰূপী লোকগীত, আমাৰ মইতো কামৰূপৰে হয়, আৰু এইফালে প্ৰতিমা বাইদেউৰ গানবিলাক, গোৱালপৰীয়া লোকগীতবিলাক গাই ভাল পাওঁ, খুব ভাল লাগে। আৰু এই লোকগীতবিলাকো ইমান ভাল লাগে নহয়? এতিয়া আপুনি এগৰাকী কামৰূপৰ গাভৰু, কামৰূপীয়া গাভৰু হিচাপে আপুনি নিশ্চয় গম পাব যে এই লোকগীতবিলাকৰ কিছুমান শব্দ থাকে, এই শব্দবিলাকৰ স্বকীয়তা থাকে, কাৰণ লোকগীত এটা সেই অঞ্চলৰ লোকসকলৰ মুখে মুখে বাগৰি অহা গীত। গতিকে সেই কামৰূপী লোকগীতত যিবিলাক শব্দ ব্যৱহাৰ কৰা হয়, সেই চহা জীৱনৰ সৰ্বসাধাৰণ লোকৰ মুখত থকা শব্দ, সেইবাবে সেই গীতবিলাক মানে খুব সুন্দৰ, আৰু তাৰ গীতৰ শব্দবিলাক তত্ত্বগধুৰ শব্দ থাকে। সেইটো গোৱালপৰীয়া লোকগীতেই হওক, দেহ বিচাৰ গীতেই হওক, বা আমাৰ উজনিও তেনেকৈ বিভিন্ন অঞ্চলৰ লোকগীতসমূহ আছে, এই গীতবিলাক শুদ্ধ ৰূপত অধ্যয়ন কৰি গোৱাটো আৰু নতুনৰ মাজলৈ শুদ্ধ ৰূপত লৈ যোৱাটো বহুত ডাঙৰ কথা। আৰু এটা গীত শুনি লওঁ, গোৱালপৰীয়া লোকগীতৰ কথা কৈছে যেতিয়া আপুনি, এতিয়া অকণমান গাই দিছোঁ গোৱালপৰীয়া লোকগীত, লগতে এফাকি কামৰূপী লোকগীতো গাব গোৱালপৰীয়া লোকগীতৰ পাছত। আচ্ছা, খুব ভাল লাগিল আপোনাৰ লগত কথা পাতি। আপোনাৰ যিটো যাত্ৰা, সেই যাত্ৰাত আপুনি বহুত দূৰ আগবাঢ়ি গৈছে, এগৰাকী শিক্ষয়িত্ৰী হিচাপে ডাঙৰ কথা, আপুনি শিল্পী হিচাপে বহু কাম কৰিছে, আপুনি লগতে এগৰাকী শিক্ষাৰ্থী, এগৰাকী শিক্ষয়িত্ৰী হিচাপে ছাত্ৰ ছাত্ৰীসকলৰ মাজলৈ গৈছে, আৰু কোমল বয়সৰ ছাত্ৰ ছাত্ৰীসকলক সংগীতৰ মনটোত সংগীতৰ পোখা মিলোৱাটো খুব জটিল কথা, আৰু তেওঁলোকক আপুনি এটা ৰাস্তা দেখুৱাই দিছে। এইটো এগৰাকী সংগীত শিল্পী হিচাপে আপুনি ডাঙৰ দায়িত্ব পালন কৰিছে, খুব ভাল লাগিল কথা পাতি। দৰ্শকসকল, এইগৰাকী আমাৰ আমন্ত্ৰিত অতিথি প্ৰতিমা দেৱী, তেখেত শাস্ত্ৰীয় সংগীতৰ এগৰাকী শিল্পী, তেখেতে তিনিবাৰকৈ বিশাৰদ ডিগ্ৰী সম্পূৰ্ণ কৰিছে, আৰু তাৰপাছত শাস্ত্ৰীয় সংগীতৰ নেয়া নেপেৰা প্ৰচেষ্টাৰে শাস্ত্ৰীয় সংগীতৰ
গতিত খুব সুন্দরকৈ আগবাঢ়ি গৈছে, বহু ছাত্র ছাত্রী আছে তেখেতর। আজি এই অনুষ্ঠানের পৰা আমি এগৰাকী শিল্পীর পৰা বিদায় লৈছো, পরবর্তী অনুষ্ঠানত এটা নতুন বিষয় লৈ আমি এগৰাকী শিল্পীর লগত কথা পাতিম। ধন্যবাদ।